নমস্কাৰ বন্ধু বান্ধৱী সকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 2 অক্টোবৰ মহালয়া ও অমাৱস্যাৰ দিনটিত নকৰিব এই কাম, নহলে গোটেই বছৰ ইয়াৰ অশুভ প্ৰভাৱ আপুনি ভোগ কৰিব পাৰে। গতিকে ইয়াৰ বিষয়ে অধিক জানিবলৈ হলে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই মহালয়া দিনটিত আপুনি চেষ্টা কৰিব এই কামকেইটাৰ পৰা নিজকে বিৰত ৰাখিবলৈ, নহলে কিন্তু ইয়াৰ নেতিবাচক প্ৰভাৱে আপোনাক ক্ষতি কৰাৰ আশংকা বহুগুণে থাকি যায়। মানুহসকল, এই দিনটিৰ পৰাই পিতৃপক্ষৰ অৱসান ঘটে আৰু মাতৃপক্ষৰ সূচনা হয়, কাৰণ এই দিনটিত দুৰ্গাদেৱী স্বয়ং পৃথিৱীলৈ নামি আহে। এইবাৰ মহালয়া পৰিছে 2 অক্টোবৰ 15 আহিন বুধবাৰে। এই পিতৃপক্ষৰ অমাৱস্যা তিথি আৰম্ভণি ঘটিব 14 আহিন 1 অক্টোবৰ মঙ্গলবাৰে ৰাতি 9:06 পৰা, আৰু এই তিথি সমাপ্তি ঘটিব 15 আহিন 2 অক্টোবৰ বুধবাৰে ৰাতি 11:07। এই দিনটিত মহাযোগ তৈয়াৰ হৈছে, কাৰণ এই দিনটিত অমাৱস্যাৰ লগতে পৰিছে মহালয়া, আৰু এই মহালয়া ও অমাৱস্যাৰ শুভ সংযোগে সকলোলৈ লৈ আনে সুখৰ বতৰা। গতিকে এই দিনটিত কিছু কিছু সৰু উপায় কৰি নিজৰ পৰিয়ালৰ দুৰ্ভাগ্যক আপুনি সৌভাগ্যলৈ পৰিৱৰ্তন কৰিব পাৰে। কিন্তু মনত ৰাখিব, এই দিনটিত এইকেইটা কাম আপুনি ভুলতো নকৰিব। গতিকে জানো আহক, এই অমাৱস্যা ও মহালয়াৰ দিনটিত কোনকেইটা কাম কৰা একেবাৰেই অনুচিত। বন্ধু বান্ধৱীসকল, ইয়াৰ ভিতৰতে 1 নম্বৰতে হৈছে মহালয়া দিনটিত কোনো কন্যা বা নাৰীক আপুনি অপমান নকৰিব, কাৰণ এই দিনটিৰ পৰাই দেৱীপক্ষৰ সূচনা হয়। সেয়েহে নিজৰ মংগল যদি কামনা কৰে, তেন্তে এনে কাৰ্যৰ পৰা নিজকে বিৰত ৰাখক। 2 নম্বৰতে এই দিনটিত পৰচৰ্চা, পৰনিন্দা বা হাই কাজিয়া আদিত লিপ্ত নহ'ব, কাৰণ মানুহৰ পতনৰ প্ৰধান কাৰণে হৈছে ক্ৰোধ। সেয়েহে আপুনি এই দিনটিত নিজৰ সংৰাগক নিয়ন্ত্ৰণত ৰাখক। বন্ধুসকল, 3 নম্বৰতে হৈছে মহালয়া দিনটিত দেৰিলৈকে নুশুব। এই দিনটিত চেষ্টা কৰিব ব্ৰহ্ম মুহূৰ্তত উঠিবলৈ। আগন্তুক দিনত আপুনি ইয়াৰ শুভ ফল নিজে দেখিব। বন্ধুসকল, 4 নম্বৰতে হৈছে মহালয়া দিনটিত পৰিছে যিহেতু অমাৱস্যা, গতিকে এই অমাৱস্যা ৰাতি কোনো নিৰ্জন ঠাই বা শ্মশান আদিলৈ নাযাব, আৰু তিনিআলি চাৰিআলি বা য'ত এটাতকৈ ততোধিক ৰাস্তা মিলিত হৈছে তেনে ঠাইলৈ এই দিনটিত ভুলতো নাযাব, যদিহে আপোনাৰ খুব বেছি প্ৰয়োজন নাথাকে। বন্ধুসকল, একেবাৰে শেষত হৈছে এই দিনটিত ভুলতো দুখীয়া, অসহায় বা ভিক্ষাৰীক আপুনি খালী হাতে নপঠাব। যি পাৰে দিবলৈ চেষ্টা কৰিব, পিছত আপুনি ইয়াৰ শুভ ফল অৱশ্যেই লাভ কৰিব, আৰু এই দিনটি ৰাতিৰ ভাগত কাকো চাউল ধাৰলৈ নিদিব। মনোবন্ধুসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, লগতে দুৰ্গাদেৱীৰ বিশেষ কৃপা যদি আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ ওপৰত সৰ্বদাই বৰ্তি থকাটো আপুনি কামনা কৰে, তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব, জয় মা দুৰ্গা, জয় মা দুৰ্গতি নাশিনী।